नमस्कार, मैं ऋतुस्मिता। प्रथमे साउक एखन फोटो फोटोखन पोस्ट करिसे सर्वसाधारणर सर्वानंद नामर एक फेसबुक पेजे जुआ 17 अगस्त जत लिखा आछे बागजानर जुइकुरा नुमाल कथारे नहय बंधु कामत परिचय। धन्यवाद सर्वानंद सोनवाल डांगरिया आपुनार निरबिचिन्न प्रचेष्टार बाबे। लगते बिषदभावे लिखा आछे सोनवालर प्रशंसाजोग्य तत्परता। আপুনি যদি ভাবিছে যে যোৱা 9 জুনৰ পৰা জ্বলিবলৈ আৰম্ভ হোৱা বাগজানৰ জুইকুৰা নুমাল আপোনাৰ ভুল হৈছে। যদি আপুনি ভাবিছে বাগজানবাহিৰ বুকুৰ জুইকুৰা নুমাল তেতিয়াও আপুনি ভুল ভাবিছে। চাওক এই সমূহ দৃশ্য। বাগজান অঞ্চলৰ কলিয়াপানী অঞ্চলৰ ক্ষতিগ্রস্ত ৰাইজক অতি শীঘ্ৰে ক্ষতিপূৰণ দিয়াৰ ক্ষেত্ৰত কিন্তু অসম চৰকাৰ আৰু অইল ইণ্ডিয়া লিমিটেড আৰু প্ৰশাসন ব্যৱস্থাটোৱে কিন্তু অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। এইদৰে দুখন ছবিৰ মাজত আকাশ পাতাল তফাত। প্ৰথম ছবি এক মিথ্যাচাৰ যিখন আপোনাক দেখুওৱা হৈছে। দ্বিতীয় ছবিখন জিয়া বাস্তৱ যৰ পৰা আমি আঁতৰি আছো। হয়, বাগজানৰ জুই নুমোৱা নাই, বাগজানবাসীয়ে পর্যাপ্ত ক্ষতিপূৰণ পোৱা নাই, ঘূৰি যাবলৈ সক্ষম হোৱা নাই আপোন ঘৰ আপোন গাঁওখনলৈ। কিন্তু আপোনাক আমাক মূৰ্খ সজাই কাৰোবাক তুষামোদ কৰিবলৈ, কাৰোবাৰ ভাৱমূৰ্তি উজ্বলাই তুলিবলৈ এইদৰে বিচা প্ৰচাৰ চলোৱা হৈছে যে বাগজানৰ জুইকুৰা নুমাল এক বিশেষ ৰাজনৈতিক দলৰ সদস্য কৰ্মীক অতি তৎপৰতাৰে হাত উজান দিয়া দেখা গৈছে এই মিথ্যাচাৰত। আনকি মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালৰ ফটো সম্বলিত তেওঁ প্রতি মুহূর্তর কার্যসূচী জনাই থকার ক্ষমতা থকা এই সর্বসাধারণৰ সর্বানন্দ নামৰ পেজটো ব্যতিক্রম নহল। অইলৰ জুই আৰু অবহেলাৰ জুইয়ে পুৰা বাগজানবাসীৰ দুর্দশাগ্রস্ততাক এক চূড়ান্ত উপলঙ্গা করিলে এই সমূহ একাউণ্ট, এই সমূহ পেজে এই কার্যরে বাঞ্ছনা অবহেলাই যেন বাগজানবাসীৰ ভাগ্য। বাগজানৰ জুয়ে সহুতৰক পুৰি থাকোঁতে বেগমজান নামৰ এখন সামান্য চিৰিয়েলৰ জুয়ে পুৰিছিল একাংশক। বাগজান পাহৰি সকলোৱে ঢাপলি মেলিলে বেগমজানলৈ। তৎপৰতাৰে নুমোৱা হ'ল সেই কুৰা জুই, বন্ধ হ'ল বেগমজানৰ সম্প্ৰচাৰ। কিন্তু বাগজান জ্বলি আছিল, বাগজান জ্বলিয়ে আছে। এতিয়া জ্বলিছে শিল্পী নামৰ শুকান সৰাপাত এদমৰ জুই। সেই জুয়ো হয়তো অচিৰেই নুমাব। কিন্তু বাগজানৰ জুই কুৰাৰ কি হ'ব? কিমান দিনলৈ এইদৰে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত বাগজানবাসীয়ে ন্যায্য ক্ষতিপূৰণ পোৱাৰ বাবে প্ৰতিবাদ কৰি থাকিব? কিমান দিনলৈ আশ্ৰয় শিবিৰত সকলো হেৰুৱা কোনোবা আই বাই ভনীয়ে হেঁপাহৰ ঘৰখন, হেঁপাহৰ চোতালখন, উমাল জুহালখনক সুঁৱৰি এইদৰে বাগৰি বাগৰি কান্দিব? চৰকাৰৰ প্ৰিয়পাত্ৰ হোৱাৰ বাবে, চৰকাৰৰ সুনাম বৃদ্ধি কৰাৰ বাবে জুইকুৰা নুমাল বুলি কিছুমান তুষামোদকাৰী লগোৱা লিক্সৱে মিথ্যা প্ৰচাৰেৰে কৰা উপহাস কিমান দিনলৈ সহ্য কৰিব বাগজানবাসীয়ে? মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল ডাঙৰীয়া, মিথ্যাচাৰেৰে হলেও আপোনাৰ জহ প্ৰচাৰ কৰি ভালপোৱাসকলক ন্যায় দিয়ক, বাস্তৱত কৰ্ম কৰি সুযোগ দিয়ক তেওঁলোকক আপোনাৰ জহ খ্যাতি প্ৰচাৰ কৰিবলৈ। নুমুৱাই দিয়ক বাগজানৰ জুই, ব্যৱস্থা কৰক বাগজানবাসীয়ে ন্যায্য ক্ষতিপূৰণ পোৱাৰ, নহলে শাস্তি দিয়ক জুয়ে পুৰা বাগজানবাসীৰ দুৰ্দশাক আপোনাৰ গুণানুকীৰ্তনৰ বাবে ব্যৱহাৰ কৰা এইসকলক। কিবা এটা কৰক, নহলে জুই জ্বলাৰ বহুদিন পিছত আপুনি গৈ ঘোষণা কৰা পকী আলিয়েদি যাবলৈ বাগজানবাসী সুস্থ নাথাকিব। নতুন মডেল হস্পিটেলখন ৰোগীৰে ভৰি পৰিব, পহাশালীত বিৰাজ কৰিব মৰিশালীৰ নিস্তব্ধতা। আপুনি ঘোষণা কৰা 27 কোটি টকীয়া মথাউৰিটোৱে বানৰ পৰা ৰক্ষা কৰিবলৈ উৰ্বৰ হৈ নাথাকিব বাগজানৰ মাটি, বসবাসৰ যোগ্য হৈ নাথাকিব বাগজানবাসীৰ আপোন ভেটি। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।